Hello and welcome back to my YouTube channel. সকলোকে এটা নতুন ব্লগলৈ স্বাগতম জনালো। ৰাতিপুৱাই আমি ব্ৰেকফাষ্ট কৰি শিলঙৰ পৰা চেৰাপুঞ্জী অভিমুখে আহি আছো। আজিৰ ভিডিঅটো বিৰাট ইন্টাৰেষ্টিং হ'বলৈ গৈ আছে। আশা কৰিছো আপোনালোক সকলোৱে শেষলৈকে চাব। ৰাস্তাৰ দুয়োকাষে ইমান গ্ৰীনাৰী, ইমানে সেউজীয়া। ৱাও! প্ৰকৃতিৰ নৈসৰ্গিক সৌন্দৰ্য উপভোগ কৰি আমি গৈ আছো চেৰাপুঞ্জী অভিমুখে আৰু আহি আমি পালোহি ডিম্পেপ ভেলী। ইয়াৰ পৰা ইমান ধুনীয়া ভিউ দেখা যায়, চাওকচোন আপোনালোককো দেখুৱাই দিছো। এডভেঞ্চাৰাছ লোকসকলৰ যদি বিচাৰে ইয়াতে জিপ লাইনিং কৰাৰ সুবিধা আছে। মই আগতে ইয়াতে আহিছো আৰু 2015ত আহোতে এবাৰ ময়ো জিপ লাইনিং ট্ৰাই কৰিছিলো। ফটোখন শেয়াৰ কৰিছো আপোনালোকৰ লগত আৰু ইয়াতে আমি দুখনমান ফটো উঠি আকৌ যাত্ৰা আৰম্ভ কৰিলো। ইয়াৰ ৰাস্তাবোৰ চাওকচোন কি ধুনীয়া চাফা। ইমান তামোল খোৱা ষ্টেটৰ মানুহখিনিয়ে কিন্তু তেওঁলোকৰ ৰাস্তাবোৰ বিৰাট ধুনীয়া চাফা কৰি ৰাখিছে। আমি কিন্তু অসমীয়াসকলে এইটো এটা বহুত ডাঙৰ শিকিবলগীয়া কথা খাচীসকলৰ পৰা। আহি আমি 7 চিষ্টাৰ ৱাটাৰফল পালোহি। ইয়াতে আমি তেনেকৈ নৰখিলো, আগতে যিহেতু আমি ইয়াতে আহিছো। সো আমি জাস্ট দুখনমান ফটো ক্লিক কৰি 7 চিষ্টাৰ ৱাটাৰফলৰ 18 কিলোমিটাৰ আগত এটা কিনৰেম বুলি ৱাটাৰফল আছে, বিৰাট ধুনীয়া ৱাটাৰফল হয়। ইয়ালৈ আহিলো। এইটো ৱাটাৰফলৰ তললৈ যাব পৰা ব্যৱস্থা কৰি দিছে বিৰাট ধুনীয়াকৈ। চাওকচোন আপোনালোকে, ৱাটাৰফলটো বিৰাটে ধুনীয়া হয়। আমি তাতে আধা ঘণ্টামান সময় থাকিলো, ৱাটাৰফলটোৰ সৌন্দৰ্য উপভোগ কৰিলো আৰু বিৰাটে ভাল লাগিলে। বহুত ধুনীয়া হয় ৱাটাৰফলটো, আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছো। চাওকচোন, মন ভাল লাগি গ'ল ইমান ধুনীয়া সৌন্দৰ্য চাই। আৰু তাতে দুখনমান ফটো উঠি আমি আকৌ আমাৰ যাত্ৰা আৰম্ভ কৰিলো মাউচমাই কেভৰ ফালে। সো ইয়াতে আহি আমি পালোহি মাউচমাই কেভত। লাইভ পাৰফৰ্মেঞ্চ চলি আছে, বিৰাট ধুনীয়াকৈ গাইছে ল'ৰা দুজনে গানটো। আৰু আমি টিকেট কাটি কেভৰ ভিতৰত যাবৰ কাৰণে সোমাই গ'লো। পাপা নাহিল আমাৰ লগত, যাবলৈ ইচ্ছা নকৰিলে। আমি চাৰিওজন গৈ আছো কেভৰ সোমাবৰ কাৰণে। সো দেখুৱাই যাম আমাৰ লগত, আপোনালোকো বলক, ষ্টে টিউন। আহক যাওঁ কেভটোৰ ভিতৰলৈ। চাওকচোন কেনেকৈ চাপৰি যাব লগা হৈছে। ইয়াতে তলতো বহুত সৰু ডাঙৰ শিল আছে আৰু য'তে ত'তে পানী পৰি আছে। সো আপোনালোকে যদি ভাবে ইয়াতে আহোঁ বুলি, ভাল গ্ৰিপ থকা এযোৰ জোতা লৈ আহিব, নহ'লে সাৱধান নহ'লে কিন্তু স্লিপ কৰাৰো সম্ভাৱনা থাকে। সো আমি বাহিৰৰ পৰাই দেখি মাক আমি ভিতৰলৈ নানিলোঁ, আমি তিনিজনেই আহিছোঁ। চাই যাওকচোন বাৰু আপোনালোকে। কেভটোৰ ওপৰ ফালেও দেখাই দিছোঁ। ইয়াতে কিন্তু আহি বিৰাটে ভাল লাগিছে, এক্সপিৰিয়েঞ্চটো বিৰাটেই ধুনীয়া হয়। মই আগতে এবাৰ আহিছোঁ, তথাপিতো এইবাৰো আহি ভাল লাগিছে।
ফাইনেলি কমপ্লিট কেভটো ট্ৰেক কৰি আমি আহিলোঁ আৰু এখন ফটো তুলিলোঁ। আপোনালোকে যদি কাৰোবাক গিফ্ট দিবৰ কাৰণে শ্বল চুৱেটাৰ আদি ল'ব পাৰে, কেভৰ সন্মুখত এনেকৈ কেইখনমান দোকানো আছে। চ' আমি তাৰ পৰা ওলাই আহিলোঁ। ইতিমধ্যে আমাৰ লাঞ্চৰ টাইমো হৈ গৈছিলে। চ' আমি লাঞ্চ কৰিবৰ কাৰণে ক'ত গৈ আছোঁ বাৰু চাওকচোন, আপোনালোকে ধৰিব পাৰে যদি। আৰু এয়া আমি এণ্ট্ৰি কৰি গৈ আছোঁ, চাওকচোন আমি জিভা ৰিজৰ্ট আহিলোঁ। গাড়ী পাৰ্ক কৰি আমি সোমাই আহিলোঁ। ইয়াতে আহি বিৰাটেই ভাল লাগিলে, এম্বিয়েন্সটো বিৰাটেই ধুনীয়া। আমি কিবা কিবি অৰ্ডাৰ কৰি লাঞ্চ কৰিলোঁ আৰু লাঞ্চটো বিৰাটেই টেষ্টি আছিলে, প্ৰতিটো আইটেমেই। জিভা স্পেচিয়েল পাতত দিয়া মাছ আৰু বাৰ্বিকিউ নেশ্যন টাইপ গ্ৰিল চিকেনটো ষ্টাৰ্টাৰ হিচাপে বহুত টেষ্টি আছিলে। ইয়াতে যিফালেই চাওঁ চালে চকুৰোৱা, ইমান ধুনীয়া ভিউ হয়। আৰু ইয়াতে যিসকলে বাচ্চা লৈ থাকিবৰ কাৰণে আহে, এইফালে দেখাই দিয়া এইটো কিডছ এৰিয়া হয়, বাচ্চাবিলাকে খেলিবৰ কাৰণে ধুনীয়াকৈ জেগা আছে। আৰু এইফালে ৰুমকেইটা দেখাই দিয়া, তাতে থাকিবলৈ হ'লে সন্মুখত ইমান ধুনীয়া ভিউ। বহুত ফটো উঠিলোঁ, ৰীল বনালোঁ আৰু ইতিমধ্যে আমাৰ ৰিজৰ্টলৈ যোৱাৰো সময় হ'ল। আমি চেক ইন কৰাই নাই, চ' আমি ৰিজৰ্টলৈ বুলি আহিলোঁ। আৰু এইখনেই ৰিজৰ্ট য'ত আমি থাকিম, পাহাৰৰ একদম নিৰ্জন জেগাত। ইয়াৰে এটা কটেজ বুক কৰা হৈছে আৰু তাৰে আমাৰ 2টা ৰুম লোৱা হৈছে। কি ধুনীয়া সুন্দৰ পৰিৱেশ, নিৰিবিলি জেগা। আৰু এইটো ৰুমতে আমি থাকিম। আৰু কাষৰ এইটো ৰুমত পাপাহঁত থাকিব। কি এটা সুন্দৰ গধূলি, আৰু ইয়াতে বহি আমি সকলোৱে একেলগে গধূলিৰ চাহকাপ খালোঁ। লাইটনিং হৈ আছিলে, ৰাতিলৈ বৰষুণো দিলে, বিৰাটেই সুন্দৰ পৰিৱেশ। আপুনি যদি মোবাইল ইউজ নকৰাকৈ পৰিয়ালৰ লগত, প্ৰকৃতিৰ লগত মিলি যোৱাকৈ সময় কটাব বিচাৰে, ইয়ালৈ আহিব পাৰে। ৰিজৰ্টখনৰ নাম হৈছে কুটমাদন। আমাৰ ডিনাৰো ৰিজৰ্টতে বুক কৰা আছিলে। আজিৰ ভিডিঅ'টো ইমানেই। যদি চাই ভাল লাগিছে, লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।